Hello friends, welcome back to my YouTube channel. So friends, SSC ফালৰ পৰা যিসমূহ পদ মুকলি কৰি দিছে constable GD ৰ কাৰণে। So friends, এই পদসমূহত আপোনালোকে কেনেকৈ এপ্লাই কৰিব সবিশেষ জানি ল'বলৈ পাৰিব। ভিডিওটো শেষলৈকে চাব। বন্ধুসকল এইখিনিতে কওঁ যে যদিহে চেনেলটোলে প্ৰথমবাৰ ভিজিট কৰিছে তেনে প্লিজ এই চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব। লগত থকা যেটো বেল আইকন সেইটো ক্লিক কৰি ৰাখিব যেতিয়া মই এনে ধৰণৰ চাকৰি ৰিলেটেড ভিডিওসমূহ আপলোড দিওঁ। So সেই ভিডিওসমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে। So বন্ধুসকল ইয়াতে আপোনালোক constable GD ৰ কাৰণে CAPFs SSF and ইয়াতে ৰাইফলমেন দিছে GD Assam Rifles কাৰণে। So বন্ধুসকল আপোনালোকে অতি সহজতে এপ্লাই কৰি ল'বলৈ পাৰিব কেনেকৈ এপ্লাই কৰি ল'বলৈ পাৰিব সবিশেষ জানি ল'বলৈ পাৰিব তো বন্ধুসকল ভিডিওটো ডেসক্ৰিপচনত এটা অফিচিয়েল ওয়েবসাইট পাব সো সেই অফিচিয়েল ওয়েবসাইটটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজলৈ ৰিডাইৰেক্ট হ'ব সো এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব আপোনালোকৰ সন্মুখত ওপৰত দেখিছে যে ইউজাৰ নেম বুলি আছে সো তাতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন যেটো নাম্বাৰ সো আপোনালোকে ওপৰত ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহুৱাই কৰি তলত পাছৱৰ্ডটো বহুৱাই কৰি তাৰ পিছতে ক্যাপচা কোডটো তলৰ বক্সত বহুৱাই কৰি লগইন কৰি ল'ব কিন্তু বন্ধুসকল যদি আপুনি প্ৰথমবাৰৰ বাবে এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰিবলৈ লাগিব সো তলত দেখিছে যে আপোনালোকৰ নিউ ইউজাৰ ৰেজিষ্ট্ৰেচন নাম বুলি সো তাতে আপোনালোকে ৰেজিষ্টাৰ নামত ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি ল'ব তো কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব সবিশেষ ভিডিও বনাই কৰিম চেনেলটো আপলোড দি কৰি থৈছে আপোনালোকে ভিডিওটো চাই কৰি লওক সো फ्रेंड्स আপোনালোকে আমাৰ চেনেলটোলৈ গৈ কেনেদৰে ৰেজিষ্ট্ৰেচন কৰিব সো সেই ভিডিওসমূহ চাই কৰি আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰি ল'ব সো আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেচন নাম্বাৰটো পাই কৰি যাব সো তাৰ পিছত আপোনালোকে ওপৰ বক্সত ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহুৱাই কৰি তলত আপোনালোকে পাছৱৰ্ডটো বহুৱাই কৰি দিব তাৰ পিছত এনেকৈ ক্যাপচা কোড সোমাই আহিব আপোনালোকৰ সো ক্যাপচা কোড সোমাই আপোনালোকৰ ওচৰত যেটো বক্স আছে এন্টাৰ টেক্সট বুলি তাতে বহুৱাই কৰি তাৰ পিছত লগইন অপচনত ক্লিক কৰি দিব সো লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা তলত দেখিছে যে আপোনালোকে এপ্লাই বুলি অপচনটো আছে সো আপোনালোকে সেই এপ্লাই অপচনত ক্লিক কৰি দিব সো এপ্লাই অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে এপ্লাই অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰি ল'ব সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা দেখা পাব যে আপোনালোকৰ ক্যান্ডিডেটছ নেম সমূহ আহি যাব সো এটা ফাদাৰ নেম সমূহ আহিব মাদাৰ নেম সমূহ আহি যাব সো এটা ডেট অফ বাৰ্থ এজ সমূহ আহি যাব জেন্ডাৰ সমূহ আহি যাব ক্যাটাগৰী নেশনালিটি সকলো এই সমূহ আহি যাব সো আপোনালোকে এইসমূহ ভালকৈ চাই কৰি ল'ব সো আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যিসমূহ তাতে আপোনালোকে ডিটেইলছ সমূহ দিছিল সেই ডিটেইল সমূহ ইয়াতে আপোনালোকৰ এনেকৈ আহি যাব সো আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যদি ক্লাছ 10 ৰ ডিটেইল সমূহ লিছিল সো ইয়াতে আপোনালোকে মেট্ৰিকুলেশ্যন তথা ক্লাছ 10 ৰ ইয়াতে বৰ্ডৰ নাম সমূহ আহি যাব ৰোল নাম্বাৰ পাছিং ইয়াৰ তাৰ পিছত 14 নম্বৰতে দেখা পাব যে আপোনালোকৰ এক সাৰ্ভিসম্যান হয় না নহয় বা অৰ দিয়া হৈছে যে সাৰ্ভিং ইন দ্য আৰ্ম ফৰ্চেছ जो বন্ধুসকল যদি ইয়েস হয় ইয়েস কৰি দিব যদি ন হয় আপোনালোকে ন কৰি অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো फ्रेंड्स আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা 15 নম্বৰতে দেখিছে যে আপোনালোকৰ এজ সিলেকশনৰ যেটো অপচন সো এটা অপচনটো আহি গৈছে বন্ধুসকল যদি আপোনালোকৰ এজ সিলেকশন লাগে তেন্তে ইয়েস দি দিব যদি আপোনালোকৰ এজ সিলেকশনটো নালাগে তেন্তে ন কৰি দিব সো তাৰ পিছতে আপোনালোকৰ এটা 16 নম্বৰতে দেখিছে এনসিসি সাৰ্টিফিকেট হোল্ডাৰ হয় নহয় যদি আপোনাৰ এনসিসি সাৰ্টিফিকেটখন আছে ইয়েস কৰি দিব ইয়েস কৰি আপোনালোকে সিলেক্ট অপচনত আছে প্লিজ সিলেক্ট অপচনত সো এটা এনসিসি সাৰ্টিফিকেট সমূহ আপোনালোকে সিলেক্ট কৰি ল'ব যদি হেনে আপোনালোকে ন কৰি দিব সো তাৰ পিছতে 17 নম্বৰতে দেখিছে যে আপোনাৰ প্ৰেফাৰেন্স অফ এক্সামিনেশন সেন্টাৰ সো এটা আপোনালোকৰ তিনিটা এক্সামিনেশন সেন্টাৰ সিলেক্ট কৰি ল'ব সেন্টাৰ 1 সেন্টাৰ 2 সেন্টাৰ 3 তে ক্লিক কৰি পেলাই আপোনালোকে সিলেক্ট কৰি বহুৱাই কৰি ল'ব সো আপোনালোকে এইসমূহ ফিল আপ কৰাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা দেখিছে যে 18 নম্বৰতে আপোনালোকৰ মিডিয়াম ফৰ কম্পিউটাৰ বেসড এক্সামিনেশন সো এটা সিবি তথা কম্পিউটাৰ বেসড এক্সামিনেশন যেটো মিডিয়াম হয় তো আপোনালোকে সিলেক্ট কৰি ল'ব মই এছামিজ লাগে মই এছামিজ বুলি সিলেক্ট কৰি লৈছো যদি আপোনালোকৰ হিন্দী বা ইংলিছ লাগে বা বেলেগ ধৰণৰ ইয়াতে ল্যাঙ্গুৱেজ কম আছে মিডিয়াম কম সো আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত ভেৰিফাই কৰি ল'ব সো তাৰ পিছতে 19 নম্বৰতে দেখিছে যে আপোনালোকে ষ্টেট ডিউটি অফ ডমিসাইল সো এটা সিলেক্ট ডমিসাইল ষ্টেটটো আপোনালোকে সিলেক্ট কৰিবলৈ কনফাৰ্ম কৰি ল'ব সো এটা 20 নম্বৰতে দেখিছে যে আপোনালোকে ডিস্ট্ৰিক্ট অফ ডমিসাইল সো এটা আপোনালোকৰ ডমিসাইল ডিস্ট্ৰিক্টটো সিলেক্ট কৰি কনফাৰ্ম কৰি ল'ব সো তাৰ পিছতে আপোনালোকৰ হ্যাভ ইউ মাইগ্ৰেটেড ফ্ৰম দা ষ্টেট ডিউটি অফ ইয়োৰ অৰিজিন টু এনাদাৰ ষ্টেট ডিউটি যদি আপোনালোকৰ ইয়াস হয় ইয়াস কৰি ল'ব মাইগ্ৰেট হ'লে যদি হয় নহয় আপোনালোকৰ ন কৰি দিব সো এইসমূহ ফিল আপ কৰাৰ পিছত আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে এইসমূহ ফিল আপ কৰাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা 22 নম্বৰতে দেখিছে যে আপোনালোকে ক্যান্ডিডেট বিলংস ইন মিলিটেন্সি বা নেক্সেল ইফেক্টেড ডিস্ট্ৰিক্ট যদি হয় ইয়েস কৰি দিব যদি হে নহয় আপোনালোকৰ ন কৰি দিব সো তাৰ পিছতে আপোনালোকৰ 23 নম্বৰতে দেখিছে যে ক্যান্ডিডেট বিলংস টু বৰ্ডাৰ ডিস্ট্ৰিক্ট যদি হয় ইয়েস কৰি দিব যদি হে নহয় আপোনালোকে ন কৰি দিব সো তাৰ পিছতে 24 নম্বৰতে দেখিছে যে আপোনাৰ প্ৰেফাৰেন্স সমূহ পোষ্টৰ প্ৰেফাৰেন্স সমূহ ইয়াতে আপোনাৰ সিলেক্ট কৰিবলৈ অপচন সমূহ আহি যাব সো দিয়া আছে আপোনাৰ প্ৰেফাৰেন্স অফ পোষ্ট ফৰ CAPFs তাৰ পিছতে আপোনাৰ অৰ্গানাইজেচন সমূহ সো এটা মেন্ডেটৰি দিয়া হৈছে আপোনালোকে সো फ्रेंड्स আপোনালোকে এটা পোষ্ট প্ৰেফাৰেন্স সমূহ সিলেক্ট কৰিব কাৰণে তলত দেখিছে যে পোষ্ট ডিটেইলছ বুলি অপচন এটা আছে সো আপোনালোকে পোষ্ট ডিটেইলছত ক্লিক কৰি দিব সো আপোনালোকে পোষ্ট ডিটেইলছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো ওপৰত দেখিছে যে পোষ্ট প্ৰেফাৰেন্স বুলি অপচন সমূহ দিয়া হৈছে সো এটা আপোনাৰ পোষ্ট কোড সমূহ দিয়া হৈছে আৰু পোষ্ট ইয়াতে CAPFs আপোনালোকৰ অৰ্গানাইজেচন সমূহ দিয়া হৈছে সো এটা পোষ্ট কথা ক'ব গ'লে সো এটা পোষ্ট কোডৰ কথা
ক'ব গ'লে A B C D আৰু E F আৰু H এনেকৈ দিয়া হৈছে সো এটা A নম্বৰতে আপোনালোকৰ BSF দিয়া হৈছে B নম্বৰতে CISF দিয়া হৈছে C নম্বৰতে CRPF দিয়া হৈছে সো তাৰ পিছতে D নম্বৰতে আপোনাৰ SSB দিয়া হৈছে E নম্বৰতে ITBP দিয়া হৈছে F নম্বৰতে এয়াৰ তথা আসাম ৰাইফল দিয়া হৈছে H নম্বৰতে আপোনালোকৰ সেক্ৰেটাৰিয়েট সিকিউৰিটি ফৰ্চ তথা SSF দিয়া হৈছে সো फ्रेंड्स আপোনালোকে ইয়াতে পোষ্ট কোডসমূহ ভালকৈ চাই কৰি ল'ব সো ইয়াতে যদি আপুনি প্ৰথম ঘৰতে BSF পোষ্ট ৰাখিব বিচাৰে তেন্তে প্ৰথম ঘৰতে A বুলি লিখি দিব কিন্তু যদিহে প্ৰথম পোষ্টত আপোনালোকে SSF পোষ্ট ৰাখিব বিচাৰে তেন্তে প্ৰথম ঘৰতে H বুলি লিখি দিব কিন্তু যদিহে আপোনালোকে প্ৰথম পোষ্টত ITBP পোষ্ট ৰাখিব বিচাৰে তেন্তে আপোনালোকে E বুলি লিখি দিব সো ইয়াতে ক্লোজ কৰি ল'ব আপোনালোকে চয়েস কৰি পেলাই সো ইয়াতে ক্লোজ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো ইয়াতে মই ইয়াতে প্ৰথম ঘৰতে A C B D F E আৰু H এনেকুৱা মই ইয়াতে ভেৰিফাই কৰি ল'ম সেম আপোনালোকে এইসমূহ বহুৱাই কৰি দিয়ে সো তাৰ পিছতে এটা 25 নম্বৰতে দেখিছে যে আপোনালোকে হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন সো ইয়াতে আপোনালোকে নিজে নিজে আহি যাব ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যেটো কোৱালিফিকেশ্যন দিছিল হাইয়েষ্ট সো ইয়াতে নিজে নিজে আহি কৰি যাব সো তাৰ পিছতে আপোনাৰ ডিটেইলছ অফ কোৱালিফাইং এডুকেশ্যন কোৱালিফিকেশ্যনটো ইয়াতে আপোনালোকে সিলেক্ট কৰি ল'ব সো তাৰ পিছতে ষ্টেটাসটো বহাই কৰি দিব পাছিং আউটটো বহাই কৰি দিব ষ্টেট বোৰ্ডটো বহাই কৰি দিব সো তাৰ নেম অফ বোৰ্ডটো বহাই কৰি দিব ৰোল নাম্বাৰ পাৰ্চেন্টেজ এইসমূহ বহাই কৰি দি সো তাৰ পিছতে আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব फ्रेंड्स এইসমূহ ফিল আপ কৰাৰ পিছত আপোনালোকে তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা 28 নম্বৰতে দেখিছে যে কৰেসপন্ডেন্স এড্ৰেছ বুলি আছে সো এটা 29 নম্বৰতে আছে যে পাৰ্মানেন্ট এড্ৰেছ বুলি আছে সো আপোনালোকে এইসমূহ চাই কৰি ল'ব যেহেতু ডিটেইলসমূহ আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত দিছে যদি কিবা ভুল থাকে আপোনাৰ প্ৰফাইলটো এডিট কৰি কাৰেকচন কৰি ল'ব সো এইসমূহ ভালকৈ চাই কৰি ল'ব মোবাইল নাম্বাৰ ইমেইলসমূহ আহি কৰি যাব সো এইসমূহ ভালকৈ চাই কৰি অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো ইয়াতে আপোনালোকৰ ফটোগ্ৰাফাৰ সিগনেচাৰ আপলোড অপচনসমূহ আহি যাব সো ইয়াতে ফটোৰ কথা ক'ব গ'লে আপোনালোকৰ ফাইল সাইজ দিয়া হৈছে 20 KB ৰ পৰা 50 KB পিছত বিচৰা হৈছে আৰু ফৰমেটটো JPG আৰু JPEG বিচৰা হৈছে সো আপোনাৰ সোৰ্স ফাইলত ক্লিক কৰি পেলাই আপোনাৰ ফটোখন বনাই কৰি ইয়াতে আপলোড দি কৰি ল'ব সো তাৰ পিছতে ইয়াতে সিগনেচাৰ অপচনৰ কথা ক'ব গ'লে 10 ৰ পৰা 20 KB ভিতৰত ফাইল সাইজটো বিচৰা হৈছে আৰু ফৰমেটটো JPG বা JPEG বিচৰা হৈছে সো আপোনালোকে সিগনেচাৰ ফটোসমূহ বনাই কৰি এটা সোৰ্স ফাইলত ক্লিক কৰি পেলাই আপলোড দি কৰি ল'ব সো তাৰ পিছতে এটা 30 নম্বৰ দেখিছে যে whether the photograph has been taken on or after 24 August 2023 যদি হয় yes কৰি দিব সো এইসমূহ চাই কৰি ক্লিক কৰি পেলাই তাৰ পিছত তলৰ ফালে স্ক্ৰল ডাউন কৰিব ইয়াতে I agree বটনত ক্লিক কৰি পেলাই ক্যাপচা কোডটো বহুৱাই কৰি প্ৰিভিউ কৰি ল'ব সো আপোনালোকে প্ৰিভিউ অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে প্ৰিভিউ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ ফটো আৰু সিগনেচাৰ সমূহ আহি যাব এইসমূহ চাই কৰি আপোনালোকে সাবমিট বটনত ক্লিক কৰিব যদি কিবা ভুল হয় আপোনালোকে এডিট বা মডিফাই বটনত ক্লিক কৰি দিব সো সাবমিট বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নতুন এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে সাবমিট বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে ওকে বটনত ক্লিক কৰি দিব সো আপুনি ওকে বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে ওকে বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ পেজটো পুনৰ এইটো পেজলৈ আপোনালোকৰ ৰিডাইৰেক্ট হ'ব সো বনামনি কল এনেকুৱা এটা ইন্টাৰফেস অহাৰ পিছত আপোনালোকৰ পেজটো এইটো পেজলৈ আহি যাব সো এতিয়া আপোনালোকে প্ৰথমতে এপ্লাই বটনত ক্লিক কৰি এপ্লাই কৰিছিল যদি আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফি পেমেন্ট কৰিবলৈ নেলাগে তেন্তে আপুনি প্ৰিন্ট বটনত ক্লিক কৰি পেলাই আপুনি প্ৰিন্ট কৰি ল'ব কিন্তু যদি আপোনালোকে পেমেন্ট কৰিব লগা থাকে তেন্তে পেমেন্ট বটনত ক্লিক কৰি পেলাই আপোনালোকে পেমেন্ট কৰিবলৈ ল'ব সো বনামনি কল এনেকুৱা আপোনালোকে প্ৰিন্ট বটনত ক্লিক কৰি পেলাই প্ৰিন্ট কৰি ল'ব আৰু পেমেন্ট কৰিব লগা থাকিলে আপোনালোকে পেমেন্ট কৰিব फ्रेंड्स এনে ধৰণে আপোনালোকে অতি সহজতে SSC যিকোনো পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰি ল'বলৈ পাৰিব অতি সহজতে তো বন্ধু-বান্ধৱীসকল আজি ভিডিওটো ইমানতে আছিল যদি ভিডিওটো চাই ভাল লাগিল তেনে প্লিজ লাইক এটা কৰি দিব ভিডিওটো যিমান পাৰে আপোনালোকে শেয়াৰ কৰি দিয়ক আৰু যদিহে চেনেলটিলে প্ৰথমবাৰ ভিজিট কৰিছে শেষত পুনৰবাৰ কওঁ যে প্লিজ এই চেনেলটি সাবস্ক্ৰাইব কৰি লওক লগত থকা যেটো বেল আইকন সেইটো আপোনালোকে ক্লিক কৰি ৰাখক যেতিয়া মই এনে ধৰণৰ চাকৰি ৰিলেটেড ভিডিওসমূহ আপলোড দিওঁ সো সেই ভিডিওসমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে